এই মুহূৰ্তত আন এটা খবৰ দিবলৈ লৈছো। সিরাজউদ্দিন আজমলৰ মন্তব্যৰ সন্দৰ্ভত এবাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আগবঢ়াইছে তেওঁৰ প্ৰতিক্ৰিয়া। তেওঁ কৈছে মাটিত ভৰি ৰাখক সিরাজউদ্দিন আজমলে। এই সন্দৰ্ভত এই মুহূৰ্তত আমি খবৰ লৈ আহিছো। এইবাৰ সিরাজউদ্দিন আজমলক মুখ্যমন্ত্রীয়ে কলে মাটিত ভৰি ৰাখক সিরাজউদ্দিন আজমলে। সিরাজউদ্দিন আজমলৰ অসমীয়া ভাষাক লৈ কৰা মন্তব্য সন্দৰ্ভত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্ৰতিক্ৰিয়া। সিরাজউদ্দিন আজমলক অসমীয়া ভাষা শিকিবলৈ অনুৰোধ জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। মই অসমীয়া নকওঁ, আমি ইণ্টাৰনেচনেল বুলি মন্তব্য কৰিছিল সিরাজউদ্দিন আজমলে। মাটিত ভৰি নথকা মানুহ ইণ্টাৰনেচনেল হ'ব নোৱাৰে মন্তব্য ইণ্টাৰনেচনেলৰ অদ্ভুত সংখ্যা আগবঢ়াইছে সিরাজউদ্দিন আজমলে। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে, কৈছে মাটিত ভৰি নথকা মানুহ ইণ্টাৰনেচনেল হ'ব নোৱাৰে। আমি এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ মন্তব্য আমাৰ হাতত আহি পৰিছে, আমি সেই মন্তব্য শুনাম। কিন্তু তাৰ পূৰ্বে সিরাজউদ্দিন আজমলে কালিৰ দিনটোত বিধানসভাৰ যি অধিৱেশনৰ আৰম্ভণিৰ মাজতে বা ক্ষমা কৰিব, কালিৰ দিনটোত বিধানসভাত যেতিয়া আমাৰ সতীৰ্থ সাংবাদিকে মন্তব্য লৈছিলে, তেতিয়া তেওঁ এই মন্তব্য প্ৰদান কৰি কৈছিলে যে তেওঁ অসমীয়া নাজানে বাবেই নকয়, ইংৰাজীত ক'লে সকলোৱে বুজি পায়। এনেধৰণৰ মন্তব্য প্ৰদান কৰিছিলে, তেওঁ কংগ্ৰেছকো কটাক্ষ কৰিছিলে বদবুৱালা বুলি। সেয়া তেওঁলোকৰ ৰাজনীতিৰ প্ৰেক্ষাপটৰ খবৰ, সেয়া আমি ক'বলৈ নাযাওঁ বা সাধাৰণ জনগণে সেয়া ক'বলৈ নাযায়। কিন্তু দেখিবলৈ পোৱা গৈছে তেওঁ যিটো অসমীয়া ভাষাক লৈ যিটো মন্তব্য কৰিলে, সেই মন্তব্যক লৈ ৰাজ্যজুৰি সমালোচনাৰ সন্মুখীন হৈছে। এই খবৰে সমগ্ৰ সংবাদ মাধ্যমৰ খলকনি তুলিছে, সামাজিক মাধ্যমতো প্ৰতিবাদৰ সন্মুখীন হৈছে, সমালোচনাৰ সন্মুখীন হৈছে এইগৰাকী AIUDFৰ যমুনামুখ সমষ্টিৰ বিধায়ক সিরাজউদ্দিন আজমল, অৰ্থাৎ বদৰুদ্দিন আজমলৰ ভাতৃ। আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে তেওঁ সেই মন্তব্য দিয়াৰ পাছতে তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছে যে তেওঁলোকে আৰু তেওঁৰ পৰিয়ালে অসমীয়া ভাষাৰ বাবে কি কৰি আছে এবাৰ সুজাই লৈ সকলোকে চাবলৈ আহ্বান জনাইছে, সুজাই লৈ গৈ চাবলৈ আহ্বান জনাইছে। আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে কি কৈছে সেই মন্তব্য আগবঢ়াম। সিরাজউদ্দিন আজমল ডাঙৰীয়াৰ যিখিনি কথা মই টিভিত শুনিছোঁ, সেই কথাখিনি একেবাৰে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু মই ভাবোঁ যে সিরাজউদ্দিন আজমল ডাঙৰীয়া যিমানে ইণ্টাৰনেচনেল মানুহ নহওক কিয়, ভৰিত মাটিখন থাকিব লাগে। মাটিৰ পৰা, মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেচনেল হ'ব নোৱাৰে। গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক, অসমীয়া পাৰিব, আৰু আপুনি অসমীয়া ইণ্টাৰনেচনেল মানুহ হ'লে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই। গতিকে এই বিষয়টোত মই ভাবোঁ তেখেতে নিশ্চয় নিজক শুধৰণি কৰাই ল'ব। সিরাজউদ্দিন আজমল ডাঙৰীয়াৰ যিখিনি কথা মই টিভিত শুনিছোঁ, সেই কথাখিনি একেবাৰে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু মই ভাবোঁ যে সিরাজউদ্দিন আজমল ডাঙৰীয়া যিমানে ইণ্টাৰনেচনেল মানুহ নহওক কিয়, ভৰিত মাটিখন থাকিব লাগে। মাটিৰ পৰা, মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেচনেল হ'ব নোৱাৰে। গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক, অসমীয়া পাৰিব, আৰু আপুনি অসমীয়া ইণ্টাৰনেচনেল মানুহ হ'লে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই। গতিকে এই বিষয়টোত মই ভাবোঁ তেখেতে নিশ্চয় নিজক শুধৰণি কৰাই ল'ব। এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনটোত কৰা এটা মন্তব্য। আৰু এই মন্তব্য তেওঁ আগবঢ়াইছে কালিৰ দিনটোত সিরাজউদ্দিন আজমলে অসমীয়া ভাষা সন্দৰ্ভত কি কৈছিল সেই সন্দৰ্ভত আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া। তেওঁ কৈছে যে মাটিত ভৰি নথকা মানুহ ইণ্টাৰনেচনেল হ'ব নোৱাৰে, যিহেতুকে মই অসমীয়া নাজানো নকওঁ, আমি ইণ্টাৰনেচনেল মানুহ বুলি মন্তব্য কৰিছিল সিরাজউদ্দিন আজমলে। আৰু সেই কথাৰেই প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীগৰাকীৰ, ইণ্টাৰনেচনেলৰ এটা অদ্ভুত সংজ্ঞা তেওঁ আগবঢ়াইছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰাৰ লগতে কৈছে মাটিত ভৰি ৰাখক সিরাজউদ্দিন আজমলে। আৰু অসমীয়া ভাষাটো শিকিবলৈ তেওঁ সিরাজউদ্দিন আজমলক আহ্বান জনাইছে। আৰু কিছু সময়ৰ পূৰ্বে তেওঁ আন এটা মন্তব্যও প্ৰদান কৰি কৈছিল যে আজমল সভ্যতাহে মোৰ শত্ৰু, ব্যক্তিগৰাকী মোৰ শত্ৰু নহয়। এনেধৰণে তেওঁ কৈছিল আজমল সভ্যতাহে মোৰ শত্ৰু, এই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ পাছত আকৌ সিরাজউদ্দিন আজমলক কেনেধৰণে তোলা ধুনা দিছে
মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু লগতে সমগ্ৰ ৰাজ্যবাসীৰ পৰা ৰাজ্যবাসীয়ে সমালোচনা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। আপোনালোকে ইতিমধ্যে টেলিভিশ্যনৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছে আৰু কি প্ৰসংগত কৈছে। তেওঁ কৈছে যে মাটিত ভৰি নথকা ইণ্টাৰনেশ্যনেল মাটিত ভৰি নথকা মানুহ ইণ্টাৰনেশ্যনেল হ'ব নোৱাৰে। সিৰাজউদ্দিন আজমলে মাটিত ভৰি ৰাখক বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ মন্তব্য আমি আকৌ এবাৰ শুনাম। ভাবোঁ সিৰাজউদ্দিন আজমল ডাঙৰীয়াৰ যিখিনি কথা মই টিভিত শুনিছোঁ সেই কথাখিনি একেবাৰে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু মই ভাবোঁ যে সিৰাজউদ্দিন আজমল ডাঙৰীয়া যিমানে ইণ্টাৰনেশ্যনেল মানুহ নহওক কিয় ভৰিত মাটিখন থাকিব লাগে। মাটিৰ পৰা মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেশ্যনেল হ'ব নোৱাৰে। গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক, অসমীয়া পাৰিব, আৰু আপুনি অসমীয়া ইণ্টাৰনেশ্যনেল মানুহ হ'লে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই। গতিকে এই বিষয়টোত মই ভাবোঁ তেখেতে নিশ্চয় নিজক শুধৰণি কৰাই ল'ব। সিৰাজউদ্দিন আজমল ডাঙৰীয়াৰ যিখিনি কথা মই টিভিত শুনিছোঁ সেই কথাখিনি একেবাৰে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু মই ভাবোঁ যে সিৰাজউদ্দিন আজমল ডাঙৰীয়া যিমানে ইণ্টাৰনেশ্যনেল মানুহ নহওক কিয় ভৰিত মাটিখন থাকিব লাগে। মাটিৰ পৰা মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেশ্যনেল হ'ব নোৱাৰে। গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক, অসমীয়া পাৰিব, আৰু আপুনি অসমীয়া ইণ্টাৰনেশ্যনেল মানুহ হ'লে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই। গতিকে এই বিষয়টোত মই ভাবোঁ তেখেতে নিশ্চয় নিজক সুধিব।